এক যুবতীকে নিয়ে পালিয়ে শেষরক্ষা হল না দুই সন্তানের জনক যুবকের আত্মসমর্পণ পুলিশের গুলিতে আহত যুবক এই ঘটনা হয়েছে আজ রবিবার লক্ষ্মীপুরে লক্ষ্মীপুর থানা এলাকার বিন্যাকান্দি বাগানের দুই সন্তানের জনক আব্দুল মান্নান বয়স পঁয়ত্রিশ গত বৃহস্পতিবার স্কটপুর চা বাগানের রিকিয়াসন পদবীর বছর পঁচিশের এক যুবতীকে নিয়ে পালিয়েছিলেন শুক্রবার বাসকান্দি পুলিশ বাড়িতে অপহরণ সংক্রান্ত মামলা দায়ের করেন যুবতীর পিতা পণ্ডিত রিকি আসন এরপর থেকেই হিন্দুবাদী কয়েকটি সংগঠন পুলিশের উপর চাপ সৃষ্টি করেন এর মধ্যে শনিবার রাত অনুমান নটা নাগাদ কিছু উশৃঙ্খল যুবক সমবেত হয়ে বিন্যাকান্দি বাগানে ওই যুবকের বসতি এলাকায় ঘরবাড়িতে ইটপাটকেল নিক্ষেপ করতে থাকেন এর মধ্যে দ্রুত ঘটনাস্থলে উপস্থিত হয়ে পুলিশ পরিস্থিতি নিয়ন্ত্রণ করতে সক্ষম হয় উত্তেজনাকর পরিস্থিতির মধ্যে গতকাল রাতে সোনাই থানায় গিয়ে কপুত কুপুতি আত্মসমর্পণ করে সোনাই থেকে তাদেরকে নিয়ে যাওয়া হয় শিলচরে পুলিশের বয়ান মতে আজ রবিবার অভিযুক্ত যুবক আব্দুল মান্নানকে লক্ষ্মীপুরে নিয়ে যাওয়ার পথে শিবপুরে একজন পুলিশকে ঘুষি মেরে পালিয়ে যাওয়ার চেষ্টা করে মান্নান তখন তাকে বাগে আনতে দুই রাউন্ড গুলি চালায় একটি গুলি তার পায়ে লেগে আহত হয় সে আহত অবস্থায় তাকে শিলচর মেডিকেল কলেজ হাসপাতালে ভর্তি করা হয়েছে এনকাউন্টারের ঘটনার বিষয় তুলে ধরেন কাছাড়ের পুলিশ সুপার নহত্ত সিরিয়াস লডার সিটুয়েশন এটা উদ্ভব হয়েছিল তাদের এগারী ছোশ বছরীয় ছীক চাহ বগিচার ছী স্থানীয় এগারী যুবকের ইতিমধ্যে বিয়া বিয়াবা লড় আছে ছোৱালীজনীক কিডনেপ কৰি লৈ যায় তাৰ ফলত স্থানীয় ৰাইজে তাত কেইবাশলোক গোট খাই তাত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে সেই সময়ত পুলিচৰ সৈতেও যিসকল এডুকেটেড লোক আছিলে তেওঁলোকৰ মাজত হতাহতি হ'ল আৰু ইতিমধ্যে যিজন ব্যক্তি একিউত যিজন ব্যক্তি তেওঁৰ নাম হ'ল মানান আহমেদ তেওঁৰ বয়স বত্ৰিছ বছৰ তেওঁ সেই ছোৱালীগৰাকীক কিডনেপ কৰি ইয়াৰ পৰা লৈ যাবৰ কাৰণে চেষ্টা কৰিছিলে সেইটো সময়ত আমি মিজোৰাম বৰ্ডাৰত বিশেষ সূত্ৰৰ পম খেদি আমি সেই ছোৱালীগুৰিক ৰিকভাৰ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু মানান আহমেদ নামৰ যিজন একিউজ ব্যক্তি আছিলে তেওঁক ধৰিবলৈ আমি সক্ষম হ'লোঁ আৰু ৰাতিয়ে আমি যেতিয়া সেইজন ব্যক্তিক আমি লৈ আহোঁ বাছকাদি আউটপোষ্টত যেতিয়া লৈ অহা হয় বাছকাদিষ্টপটালৈ লৈ অহা হয় সেইটো সময়তে ৰাতি প্ৰায় দুটা বজাত যেতিয়া তেওঁক চিকিৎসালয় লৈ চিকিৎসাৰ কাৰণে লৈ যোৱা হয় মানে নৰ্মেল চিকিৎসাৰ কাৰণে যেতিয়া লৈ যোৱা হয় সেই সময়ত শিৱপুৰ নামৰ এটা অঞ্চলত মৰগাং শিৱপুৰ বাছকা এটা অঞ্চলত তেওঁ আমাৰ আৰ আৰক্ষীৰ যিজন কৰ্তব্যৰত কনষ্টেবল আছিলে তেওঁক আঘাত কৰি তেওঁ পলাই যাবলৈ চেষ্টা কৰে আৰু পলাই যাবলৈ চেষ্টা কৰি তেওঁক বহু দূৰ দৌৰি যোৱাৰে পুলিচে তেওঁক বাৰম্বাৰ তেওঁক ৰ'বৰ কাৰণে নিৰ্দেশ দিয়ে তেওঁক ৰ'বৰ কাৰণে ৱাৰ্ণিং দিয়াৰ পিছতো তেওঁ নৰয় তেতিয়া পুলিচে উপায়ন্তৰ হৈ এটা ব্লেংক ফায়াৰ কৰে আৰু ব্লেংক ফায়াৰ কৰাৰ পিছতো যেতিয়া তেওঁ নৰয় আৰু তেওঁ ওচৰতে মানে যিটো পথাৰ আছিলে আৰু ৰাতিৰ সুযোগ লৈ তেওঁক পলাই যাবলৈ চেষ্টা কৰে আৰু সেই সময়তে পুলিচে তেওঁক বিল' দা নি আৰু এটা তেওঁক এটা ফায়াৰ কৰিবলৈ কাৰণে বাধ্য হয় আৰু সেই সময়তে তেওঁ ভৰিত কিছু পৰিমাণে আহত হয় আৰু লগে লগে পুলিচে তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তেওঁক ধৰি আমি ইমিডিয়েট চিকি স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু স্থানীয় চিকিৎসালয়লৈ লৈ যোৱাৰ পিছতে তেওঁক শিলচৰ মেডিকেল কলেজত পুৱতি নিশা তেওঁক ভৰ্তি কৰোৱা হয়